জুনাগ্রাতি কি যে প্রকৃতির চালনা মায়া, সচাই কথাৰে সেই প্ৰকৃতিৰ চালনা মায়া কথা শেষ কৰিব নোৱাৰি। ৰাতি জিকমিককৈ নিগৰি অহা জোনাকৰ পোহৰৰ ৰশ্মি আহি পৰিছেহি সেউজ ধৰণীত, সঁচাই কি যে প্ৰকৃতিৰ চালনা মায়া, সঁচাই সঁচাই চালে চাই থাকিব মন যোৱা এই মধুময় পৰিৱেশ এটা ক'ত পাম, পাবা এই পৃথিৱী ধৰণীৰ দেহ, পাবা এই জোনাক ৰাতিতে, সঁচাই সঁচাই জানো এনে হ'ব পাৰে, সঁচাই সঁচাই প্ৰকৃতি চালনা মায়া শলাগ ল'বলগীয়া। সেই জোনাক ৰাতি পূৰ্ণিমাৰ নিশা ৰাগ চাবলৈ যোৱা কথা আজিও মনত পৰি মনটো কিবা ভাল লাগি যায়। সঁচাই সঁচাই জোনাক ৰাতি ভাল লাগিও, জোনাক ৰাতি সঁচাই কিবা মনটো ভাল লাগিও, প্ৰকৃতি সঁচাই চালনা মায়া, বুজাব নোৱাৰা এটা ভাল লগা অভিভাৱ, কি যে সুন্দৰময় প্ৰকৃতিৰ নিয়ম, সঁচাই শলাগ ল'বলগীয়া প্ৰকৃতি নিয়ম, সুন্দৰ জোনাক ৰাতি, সুন্দৰ জোনাক ৰাতি।